আজি এটা ভিডিঅ' এটা নতুন আনিছোঁ যোনটো 24 ইঞ্চি আৰু 32 ইঞ্চিত আপোনাৰ নতুনকৈ বৰ্ড লগালে যিটো এইটো বেমাৰ হয় মিৰৰ প্ৰব্লেম হয় পইচাটো উল্টাকৈ আহে আৰু এইটো যিটো বেমাৰ হয় এইটো কেনেকৈ হেৰি কৰিব লাগে ছাৰ্ভিচ মাৰি পিনি মই দেখাই আছোঁ। ইয়াত ছাৰ্ভিচ মেনু হ'ব ফেক্টৰী ছেটিংছত যাব লাগিব মেনু 1147 মেনু 1147 মাৰিলে হৈ গ'ল। মেনু ওলালে 1147 ফেক্টৰী ছেটিংটো আহিলে তাৰপিছত যাব লাগিব পেনেল ছেটিঙলৈ যাব লাগিব প্ৰথম যোনটো আছে ফাংচন যাব লাগিব ফাংচনত যোৱাৰ পিছত পেনেল ছেটিং যাব লাগিব। এতিয়া আৰু মই ফাংচন লৈ যাম এইটো আপ এণ্ড ডাউন কৰিলেই হৈ গ'ল। এইটো ফাংচনত গৈ পিনি যোনটো প্ৰথমটো পেনেল ছেটিং বুলি থাকে মই এইটো আপোনাৰ এইটো কিন্তু মিৰৰ ছেটিংছত যাব লাগিছিলে কিন্তু মনিটৰ গুচি গ'লোঁ এইটো নহয় প্ৰথমটো যোনটো আছে মই এইটো আকৌ তাত লৈ যাম। মই প্ৰথম এইটো উল্টা হৈ থকাৰ কাৰণে এইটো বুলি ভাবিছিলোঁ কিন্তু এইটো নহয় প্ৰথম পেনেল ছেটিঙত যাব লাগিব। এইটো পেনেল ছেটিংছত যাব লাগিব ইয়াত নহয় এইটো পেনেল ছেটিংছত যোৱাৰ পিছত এইটো মিৰৰ আছে এইটো মিৰৰ ছেটিং যাব লাগিব। এইটো পিকচাৰটো উল্টাটো চিধা কৰাটো এইটো এইচ হৈ আছে মিৰৰটো H+V যাব লাগিব V কৰিব লাগিব যেন এতিয়া উল্টা হৈ আছে এইটো চিধা হৈ যাওক H+V পিকচাৰ চিধা হৈ গ'ল। কিন্তু পিকচাৰ যোনটো যে পিকচাৰটো মানে সেইটো ভাল অহা নাই এতিয়ালৈকে কিন্তু সেইটো কৰিবলৈ এইটো যাব লাগিব কালাৰ ডিপ্টত এইটো 8 বিট টু 6 বিট কৰাব লাগিব। ইয়াত বেলেগ হেৰিয়ত বেলেগ হয় ইয়াত এতিয়া 6 বিট কৰাব লাগিব মই কৰাই দিছোঁ চাব। এইটো 8 বিট হৈ আছে 10 বিট 12 6 এইটো 6ত দিয়াৰ পিছত পিকচাৰটো অ'কে হৈ গ'ল চাওক। সেইকাৰণে মাৰিব লাগিব 1147 মেনু 1147 মাৰিলে হৈ গ'ল ওলাৰ পিছত এইটো ছেটিং যাব লাগিব ফাংচনৰ পিছত পেনেল ছেটিঙৰ পিছত এইটো মিৰৰ আৰু কালাৰ ডিপ্টত এইটো মেনু 1147 যিকোনো নতুন বৰ্ড লগালে কেতিয়াবা হেৰি হয় কিন্তু এইটো প্ৰায় কৰিব লগা হয়েই পিকচাৰটো ভাল নাহে আৰু ৰিজলিউশ্যনটো মিলাব লাগে ৰিজলিউশ্যনটোৰ কাৰণে বেলেগ কোড আছে চবৰ বেলেগ কোড থাকে ৰিজলিউশ্যন মিলাবলৈ বৰ্ডৰ নতুন বৰ্ডটো ইনষ্টল কৰোঁতে এইটো কৰিবই লাগে। এইটো ফাংচনৰ পিছত পেনেল ছেটিঙৰ পিছত তাত গ'লে এইটো মই দেখাই দিছোঁ আকৌ এবাৰ এইটো ফাংচন তাৰপৰা প্ৰথমটো পেনেল ছেটিং এইটো এটা কালাৰ ডিপ আৰু এইটো হ'ল মিৰৰটো এই দুটাৰ ভিতৰত গুচি গ'লে হ'ল। এইটো কৰি দেখাইছোঁ মই এইটো